ভকত বচল নাম। দুবছৰীয়া হল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। দুটা বছৰত যিখিনি কৰাৰ পৰিকল্পনা কৰিছিলোঁ সেয়া মই 100% কৰিব পাৰিলোঁ। চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তিৰ দিনাই লখিমপুৰৰ নাৰায়ণপুৰত মাধৱদেৱ কলাক্ষেত্ৰ উদ্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে কৰিবলৈ আৰু বহু বাকী আছে, আশীৰ্বাদ কৰিব। নাৰায়ণপুৰৰ মঞ্চতেই আঁঠু লৈ ৰাজ্যবাসীৰ আশীষ বিচাৰিলে মুখ্যমন্ত্ৰীয়ে। চতুৰ্দিশে ডেভেলপমেণ্ট হৈছে, গতিকে এটা ছেক্টৰ বুলি মই ক'ব নোৱাৰোঁ। দুটা বছৰত মই যিখিনি কৰাৰ পৰিকল্পনা কৰিছিলোঁ সেইখিনি মই 100% কৰিব পাৰিছোঁ, কিন্তু তৃতীয় চতুৰ্থ পঞ্চম বছৰতো মোৰ অজস্ৰ পৰিকল্পনা আছে। আমি একেলগে মিলি সেই পৰিকল্পনাসমূহ বাস্তৱত ৰূপায়িত কৰিম। ৰাইজেই মোৰ বাবে ভগৱান। দুটা বছৰ যিদৰে মৰম দিলে ঠিক তেনেকৈয়ে অনাগত তিনিটা বছৰো আমাক মৰম দিয়ক, কাৰণ অনাগত তিনিটা বছৰৰ বাবেও আমাৰ বুকুত আছে অজস্ৰ পৰিকল্পনা। ঘোষা গাই দ্বিতীয় বৰ্ষপূৰ্তিত মাধৱদেৱ কলাক্ষেত্ৰ উচৰ্গা কৰিলে ৰাজ্যবাসীলৈ। আজি এই নাৰায়ণপুৰত ভগৱান সদৃশ ৰাইজৰ ওচৰত থিয় হৈ অহা তিনিটা বছৰত অসমৰ বিকাশ আৰু অসমক ভাৰতৰ 5খন সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ লৈ যোৱাৰ সংকল্পত আমি যাতে আগুৱাই যাব পাৰোঁ তাৰ বাবে মই আশীষ নিৰ্মালি বিচাৰিছোঁ। যথেষ্ট পৰিকল্পনা আমাৰ বুকুত আছে, আকাশ চোৱাৰ আমাৰ মন আছে আৰু অসমখনক বিশ্বৰ এক জ্যোতিষ্মান ৰাজ্য হিচাপে আমি পৰিৱৰ্তন কৰাৰ আমাৰ মনত হেঁপাহ আছে। আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ। মুক্তিটো নিস্পৃহ যিটো সেহি ভকত কনম ৰসময়ী মাগুহু ভকতি সমস্ত মস্ত কমনি নিজ ভকত বৈশ ভজোহেন দেৱ যদুপতি। 53.56 কোটি টকা ব্যয়েৰে নিৰ্মাণ হোৱা মাধৱদেৱ কলাক্ষেত্ৰৰ সম্পূৰ্ণ প্ৰকল্প গুৰুজনাৰ তিৰুভাৱ তিথিৰ দিনাই মুকলি কৰা হ'ব বুলি ঘোষণা কৰি মুখ্যমন্ত্ৰীয়ে আভাস দিলে কলাক্ষেত্ৰত আৰু কি কি নতুনত্ব থাকিব। মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথিৰ দিনাখন আমি ফাইনেলি এই গোটেই সমগ্ৰ কলাক্ষেত্ৰটোৰ পূৰ্ণ নিৰ্মাণৰ পিছত আপোনালোকৰ হাতত আমি অৰ্পণ কৰিম। অহা কেইটামান দিন আপোনালোকে কলাক্ষেত্ৰখন চাবও পাৰিব আৰু আমাক পৰামৰ্শও দিব পাৰিব। ভক্তি আন্দোলনৰ ওপৰত, মাধৱদেৱ আৰু শংকৰদেৱৰ জীৱনৰ ওপৰত এই কলাক্ষেত্ৰতে আমি এটা আটক ধুনীয়া লাইট এণ্ড ছাউণ্ড শ্ব' আমি নিৰ্মাণ কৰিব খুজিছোঁ আৰু 200জন ভকত একেলগে থাকিব পৰা এখন আৰ্টিষ্ট ভিলেজ আমি ইয়াত নিৰ্মাণ কৰাৰ বাবে পৰিকল্পনা কৰিছোঁ। এই আটাইবোৰ অনুষ্ঠান হৈ পৰাৰ পিছত মাধৱদেৱ কলাক্ষেত্ৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ দৰেই অসমৰ আধ্যাত্মিক আকাশত উজ্বলি উঠিব। কেৱল মাধৱদেৱ কলাক্ষেত্ৰই নহয়, দ্বিতীয় বৰ্ষপূৰ্তিৰ দিনা নাৰায়ণপুৰত উপস্থিত থাকি 12 আৰু অধিক নতুন প্ৰকল্পৰ শিলান্যাস আৰু শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। মাধৱদেৱ কলাক্ষেত্ৰৰ পুখুৰীত নিজ হাতেৰেই এৰিলে মাছৰ পোনা। অনুষ্ঠানৰ মাজতেই মুখ্যমন্ত্ৰীৰ কাষ চাপি ঘোষা গাই শুনালে এজন ব্যক্তিয়ে। মুখ্যমন্ত্ৰীয়েও প্ৰতিভাকী ঘোষা কাণ পাতি শুনি গ'ল। তুমি হে হিমতে ভকত কপালা ৰাম নাম। তুমি যে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰা তাৰ বাবে আমি লগত প্ৰাৰ্থনা। মুখ্যমন্ত্ৰী ধুনীয়াকৈ চকুমতি বহুত ধ্যান দি শুনিছে। তেখেতৰ হৃদয়ত ভাৱ ভক্তি দেখি মই আচৰিত হৈছোঁ। নিজেই মই অভিভূত হৈছোঁ। তেখেতৰ বহুত ঈশ্বৰৰ প্ৰতি ভক্তি আছে। তেখেত আগলৈ বহুত আগলৈ আগবাঢ়ি যাব। এটা দুৰ্ঘটনাই জীৱন সলাই পেলোৱা অনুৰাগে আজি পুনৰ নতুন জীৱন পালে, কাৰণ মুখ্যমন্ত্ৰীৰ উদ্যোগত অনুৰাগক লগাই দিয়া হ'ল এখন কৃত্ৰিম ভৰি। সেয়ে নাৰায়ণপুৰত মুখ্যমন্ত্ৰীক লগ কৰি অনুৰাগে জনালে কৃতজ্ঞতা। এম্বুলেঞ্চৰ লগত মুখ্যমন্ত্ৰীয়ে কি ক'লে আপোনাৰ? তাৰপিছত ক'লে যে ভৰিটো লগাই দিম।
মৰমৰ মুখ্যমন্ত্ৰীগৰাকীক কাষতে পাই সকলোৰে মাজত লাগিল হেতাও পৰা। কোনোবাই যদি মামাৰ লগত চেলফি উঠিলে, কোনোবাই কাষৰ পৰা চুই চালে মুখ্যমন্ত্ৰীগৰাকীক। মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত এইদৰেই উখল মাখল হৈ পৰিল সমগ্ৰ নাৰায়ণপুৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।